জন পালিয়া জাগাৰ বুলি কয় যাক কোৱা হয় যাগযজ্ঞ এই যাগযজ্ঞৰে পূজা অনুষ্ঠিত হয় এই যুগল মূৰ্তিৰ ওচৰত যি পূজা অনুষ্ঠিত হয় জাগৰ পূজা অনুষ্ঠিত হয় এই পূজাৰ লগত আমাৰ প্ৰকৃতি উৎসৱৰ লগতো এটা সম্পৰ্ক আছে প্ৰকৃতি উৎসৱ বুলি কোৱা হয় আৰু কৃষি উৎসৱ বুলিও আমাৰ বৰ্তমান যিসকল সাহিত্যিক তেওঁলোকে প্ৰতিপন্ন কৰিছে প্ৰকৃতি উৎসৱ বুলি কোৱাৰ মূলতে হ'ল যেহেতুকে প্ৰকৃতিৰ আৰম্ভণি বহাগ জেঠ আৰু ইয়াতেই আমাৰ শস্যৰ উৎপাদনৰ অৰ্থাৎ খেতিৰ প্ৰথম আৰম্ভণিৰ সময় গতিকে আৰু প্ৰকৃতিৰো ৰূপ নতুনকৈ তাৰমানে প্ৰতিভাত হয় গতিকে সেইকাৰণে ইয়াক প্ৰকৃতি উৎসৱ বুলি কোৱা হয় আৰু লগতে এইটো কৃষি উৎসৱ বুলি কোৱা হয় এই জাগৰ পূজাটো কাৰণ কৃষকসকলে এই খেতিৰ কঠীয়া পৰাৰ কাৰ্যও এই জেঠতেই আৰম্ভ কৰে আৰু এই জেঠৰ দুমাহীৰ দিনাখনৰ পিছতে এই লগে লগে তাৰমানে শেষ হয় গতিকে তাৰ পিছতেই এই ইয়াৰ খেতিৰ আৰম্ভণি হয় আৰু ইয়াৰ এটা বৈশিষ্ট্য আছে আমাৰ যিটো পূজাৰ সামগ্ৰী এই পূজাৰ সামগ্ৰীবিলাকত প্ৰত্যেকবিধ কল প্ৰত্যেকবিধ এই মাহ শস্য ইয়াত তাৰমানে ব্যৱহাৰ হয়